Hello students welcome to our channel Odia Study House পিলা মানে আজি আমি আলোচনা কৰিব তোমাৰ ব্যুৰ বহি যোন অৰ্থশাস্ত্ৰ ৰজি ব্যুৰ বহি অৰ্থশাস্ত্ৰ ঠিক অঁ তাৰ যোন আদৰ্শ প্ৰশ্নাৱলী ৰথমিটৰ ত' সেই প্ৰশ্নগুড়িক আমি ডিটেইলৰে আলোচনা কৰিব তুঁপ পিলা মানে ভিডিঅ'টি আৰম্ভৰু শেষ পৰ্যন্ত দেখন্তু কোনো জাগে স্কিপ নকৰে ঠিক অঁ আমি চেনেল কোন নেকি আছে সবসক্ৰাইব কৰিব ভুলিব নাই তাৰপিছত চলু কোন চব প্ৰশ্ন অঁ আমি আলোচনা কৰিব দেখন্ত প্ৰথম প্ৰশ্ন ৰোডাকি ৰ প্ৰত্যেক প্ৰশ্নৰে প্ৰদত্তিকলপ মানুহ সঠিক উত্তৰটি বা চাৰোটি সম্ভাৱ্য উত্তৰ দিয়া হ'ল এতিমধ্য কেঁটাই ঠিক অঁ সেইটা লিখিব বাখিব পিলা মানে প্ৰথমে আপোনাৰ গোটেই খাটা পাখেৰে ৰখু ঠিক আমি ডিটেইলৰে কয়ি প্ৰত্যেক অপশন কোনো ডিটেইলৰে কয়ি ঠিক অঁ ত' টিকেট টিকে ন'ট কৰি লিখিব তো প্ৰথম কিনো কোন ৰ অৰ্থশাস্ত্ৰৰ সম্পদ সংজ্ঞা কি প্রদান করে তো অর্থশাস্ত্রোটি সংজ্ঞা রয়েছে তো ইয়ে মোস্ট ইম্পর্ট্যাট ঠিক আছে তো যেকোন গোটি সংজ্ঞা বিষয়ে নিহতি পচারি তো কখন কুয়াছে যে অর্থশাস্ত্র এর কুচি সম্পদ সংজ্ঞা তো পিলা মানে খাতার নোট সম্পদ সংজ্ঞা আডাম স্মিথ দিয়ে ঠিক আছে আউ যা দুইটি সংজ্ঞা রহলা গোটা হচ্ছে কল্যাণকারী সংজ্ঞা আছে স্বল্পতা বা দুপ্রাপ্যতা সংজ্ঞা ঠিক তো সম্পদ সংজ্ঞা তালে উত্তর জাঁড়ে পকাইলে কোণ না আডাম স্মিথ অপশন আইভি যেটা হচ্ছে তাহা ঠিক কিন্তু যেটা কি কল্যাণকারী সংজ্ঞা সেটা হচ্ছে অলফ্রেড মারসালদে এবং যেটা স্বল্পতা বা দুপ্রাপ্যতা সংজ্ঞা সেটা হচ্ছে লিওনেল রবিস তো এগুড়ি খাতার নোট করে দিও ঠিক আছে তাপরে দেখুন ত বি নম্বৰ কোন ৰ অৰ্থনীতি এক কল্যাণ বিজ্ঞান বুলি কি কল্যাণকাৰী সংজ্ঞা এবাৰ আমি ক'লে কণ আলফ্ৰেড মাৰশালে তেণু কৰি সেই অৰ্থনীতি হ'ল কল্যাণ বিজ্ঞান ঠিক অঁ উত্তৰ কণ হৈ যাব ন অপশন টু যোন আলফ্ৰেড মাৰচাল তাপরে দেখুন কোশ্চিন নম্বর সি সি রয়েছে না অর্থশাস্ত্র দুপ্রাপ্যতা সংজ্ঞা কে প্রদান করে তো দুপ্রাপ্যতা সংজ্ঞা বা স্বল্পতা সংজ্ঞা কে প্রদান করে কুয়া না যেটা কি থ্রি রয়েছে লিয়নেল রবি তো এই তিনোটি যাক মনে রক্ষবে ঠিক আছে তাপরে দেখুন ডি ক ন নিম্নলিখিত মধ্য কেউটি মানৱীয় অভাৱৰ বৈশিষ্ট্য নুহে তো মানৱীয় অভাৱৰ বৈশিষ্ট কৌগগুড়িক নুহে কোৱা প্ৰথম দিয়া যায় মানৱৰ অভাৱ অসীম তো ইয়ে ঠিক কি নুহে তো মানৱীয় অভাৱৰ ই বৈশিষ্ট্য কি নু তো ইয়ে ঠিক মানৱৰ অভাৱ সবুবে অসীম অৰ্থাৎ ক' তাৰ অভাৱ কে গোটেই জিনিছ অভাৱ মানে অভাৱৰ পূৰণ হৈচাৰিলা তুণি আও গোটেই নুই জিনিছৰ অভাৱ আপে আপে সৃষ্টি হৈ থাকে ঠিক অঁ তেণু কৰি কোৱা যায় যে ক' না মানৱৰ অভাৱ অসীম তোলি দেখোন কোন অঁ অভাৱ গুড়িক প্ৰতিযোগী হ'কে নোহোৱা ত অভাৱ গুড়িক প্ৰতী নিহী তো এজাম্পল যদি দেখা যে প্রথমে কম হ্যাঁ গুরুত্বপূর্ণ অভাবগুড়ি পূরণ করা যায় পরে অল্প গুরুত্বপূর্ণ অভাবগুলি পূরণ করা যায় যেটা মানে বেশি দরকার সেটা কু মানে আগ আমি কম করু না পূরণ করু এবং যেটা কম দরকার সেটা হচ্ছে পরে পূরণ করে থাকে গোটে একজাম্পল যদি নেওয়া গোটে জন ছাত্রপ্রাইপার পুস্তক অ ফিল্ম টিকট অ তা অধিক গুরুত্বপূর্ণ নিহতি ভাবলে পুস্তক অধিক গুরুত্বপূর্ণ নুহ কি তো কাহ পাখর ফিল্ম টিকেট পাখো তেমকি ত এতিয়া কোৱা যায় যে অভাৱগুড়িক প্ৰতিযোগী কৰণ অভাৱ গুড়িক সীমিত তো এই অসীম নুহেঁতে এনে যিহেতু সীমিত তেণুকি যোন অধিক গুৰুত্বপূৰ্ণ সেই জিনিছা আগ মানে মনছ পূৰণ কৰিবলৈ চেষ্টা কৰে তো সেই ইউজ অভাৱৰ গোটেই বৈশিষ্ট মানৱীয় অভাৱৰ বৈশিষ্ট্য যে অভাৱ গুড়িক প্ৰত্যোগী কৰাৰ্ডৰে কোন অপচন অঁ দেখোন সমস্ত অভাৱ সমান ভাৱৰ গুৰুত্বপূৰ্ণ নুহঁতে ঠিক আছে এবাৰ আমি বুজিলে যে সবু অভাৱ গুড়িক সমান গুৰুত্বপূৰ্ণ নুহে যোন অধিক গুৰুত্বপূৰ্ণ ঠিক আছে সেই অভাৱ গুড়িক আমি আগ পূৰণ কৰি থওঁ তাৰপৰা কম অভাৱপূৰ্ণ ঠিক অঁ ত' তেমুক এই তিনটি হেৰি মানবীয় অভাবর বৈশিষ্ট্য যে ফর্থে দিয়ে হইছে অভাবগুড়ি পরিপূরক নুতি ইয়ে ভুল উক্তি তাই অভাবগুড়ি পরিপূরক অটন্তি ও পরিপূরক অর্থাৎ কতক দ্রব্য একাঠি উপভোগ হলে একদিষ্ট অভাব পূরণ হয়ে থাকে ঠিক আছে তাহলে আমি কোপার কখন অভাবগুড়ি পরিপূরক বলি মানে কোণ কাহ গলা না কতক দ্রব্য একাঠি উপভোগ হোলে যে করে গোটে অভাব পূরণ হয়ে পড়ে গোটে একজাম্পল যদি নেওয়া ধর চা পিপি কোয়া ঠিক আছে তো চা পিপা চিনি দরকার দুগ্ধ দরকার চা গুন্ড দরকার এই তিনটি তিনোটি দ্রব্যর অভাব যদি পূরণ হয়ে সারি হল আমি চা পিপার ঠিক আছে চিনি দুগ্ধ এবং চা গুন্ড সেইভাবে যদি কই পারবা গাড়ি চড়িপা তো গাড়ি ও পেট্রোল দরকার ঠিক আছে তেমক গাড়ি ও পেট্রোল হচ্ছে পরস্পর কখন পরিপূরক অটান তো এখন আমি কোণ না অভাবগুড় পরিপূরক অটন্ত বল ঠিক আছে তাপরে দেখুন কোণে না জন কলেজ ছাত্র হাতবন্ধা ঘ কলেজ ছাত্ৰ মানে ক'ৰ হৈ যাত হাত বন্ধা ঘড়ী ইত্যাৱশ্যক দ্ৰব্য ন আৰাপ্ৰদ দ্ৰব্য ন বিৰাচ দ্ৰব্য ন উপলক্ষিত মধ্য কেলেজ ছাত্ৰপাই যাব হাত বন্ধা ঘড়ী হ'ব অত্যাৱশ্যক দ্ৰব্য যোন নিহাতি দৰকাৰ ঠিক আছে কাংকি ন যোন অপশন টু থ্ৰী দিছে ইগিক হ'ব নাই আৰামপ্ৰদ ଦ୍ରବ୍ୟ କାହାକୁ ଆମେ ଆରାମପ୍ରଦ ଦ୍ରବ୍ୟ କହିବା ନା ଯେଉଁ ଦ୍ରବ୍ୟ ଗୁଡ଼ିକ ଜୀବନକୁ ସୁଖପ୍ରଦ ବା ଆରାମଦାୟକ କରେ ଯେମିତିକି ଟିଭି ଏସି ଉତ୍ତମ ବାସଗୃହ ଠିକ୍ ଅଛି ତ ଏଗୁଡ଼ିକୁ ଜୀବନକୁ କ'ଣ କରିବ ସରସ ସୁନ୍ଦର ସୁଖମୟ କରିବ ତାହା ହେଉଛି ଆରାମପ୍ରଦ ଦ୍ରବ୍ୟ ଆଉ ବିଳାସ ଦ୍ରବ୍ୟ তো বিলাশ দ্রব্য আরামপ্রদ দ্রব্য ইয়ে পাখা পাখি সামান বিলাস দ্রব্য কলে যে দ্রব্যগুলো মানবিক সম্পদ আভিজাত্য প্রদর্শন করে থাকে তার আভিজাত্য প্রদর্শন করে তো এই লোক লোকদেখে এবং এখন জনে ত্যাগ করে সহজে সে চড়িপার যদি একজাম্পল ক ডায়মন্ড নেকলেস ঠিক আছে তো যেটা কি হীরার হার আউ জন ছাত্রপ্রাই আইফোন तो ये सबू कहगला ना विलास द्रव्य हो ठीक अच्छे तो यार उत्तर कौन होप्शन आई जोटा कि अत्यावश्यक द्रव्य तापर देखु एफ नंबर रही निम्नलिखित मध्य के साधारण द्रव्य नुहे तो साधारण द्रव्य कहले कूझू ना जो द्रव्य गुड़िक सरकारान थाए ताको आम कही पार साधारण द्रव्य सर्वसाधारण द्रव्य तो यम कौ सरकार रही प्रतिरक्षा सेवा তো নিতি ভাৱেৰে ঠিক অঁ পুলিচ সেৱা ৰাস্তাৰে দিয়া যোৱা বিজুৰি আলোক এইগুড়িক সব চৰকাৰৰ মালিকানে ৰজি কিন্তু মটৰ চাইকেল মটৰ চাইকেল চৰকাৰানা নুহে যিয়ে মটৰ চাইকেল কিহি মালিক অৰ্থাৎ জনে মালিক ত'লে জনে মালিক মানে জনে মালিক থকা দ্ৰব্য গুড়িক কণ কৰি পাৰিবা ন এইগুক সৰ্বসাধাৰণ দ্ৰব্য নকৰি কৰি পাৰিবা ঘৰ এই দ্ৰব্য ঠিক অঁ তাৰপৰা দেখন্তু জি নম্বৰ নিম্নলিখিত দ্ৰব্য মধ্য কেওদ নুহে প্ৰথমে জানিবা যে সম্পদ কাহ আমি কৈপাৰ অৰ্থশাস্ত্ৰ সম্পদ হোৱা চাৰো জিনিছ নিহাতি দৰকাৰ কণ কণ না উপযোগিতা দৰকাৰ ঠিক আছে সেই তাৰ কিছু উপযোগ হৈ পাৰু দুষ্প্রা্য থাকা দরকার দুপ্রাপ্য মানে যেটা কিজে মিও নথ ঠিক আছে এবং ক্রয় বিক্রয় বা হস্তন্তর হয়ে পুথ মানে কিবিকা হয়ে পুতো আউ কোণ না বাহ্য স্থিতি রই বা দরকার মানে তাকে আমি দেখিপা ছুই পুজো অনুভব করে পড়া ঠিক আছে তো ইয়ে হচ্ছে বাহ্যক স্থিতি তো এই চারটি জিনিস লে যাই কি আমি সম্পদ পদবাচ্য কার দেখুন প্রথম আছে ব্যবসায় প্রতিষ্ঠানর সুনাম সুনাম কথা আসলা তো সুনামে রয়েছে উপযোগিতা রয়েছে দুষ্প্ৰাপ্য বি ৰ ক্ৰয় ব্ৰয় বা হস্তন্তৰ এই মানে তাৰ বা স্থিতি হি নাই ইয়াৰ আমি ক'ত কৈপা ইয়ে সম্পদ পদবা নুহে কিন্তু মটৰ গাড়ীৰ চাৰোটি যাক গুণ প্ৰদৰ্শন কৰোঁ ঠিক অঁ টেলিভিজনৰ মুদ্ৰাৰণু উত্তৰ কণ হৈ যাব ন অপশন আই যোনাকি ব্যৱসায় প্ৰতিষ্ঠানৰ সুনাম তাৰপৰা দেখোন কোন অঁ এই প্লছ টু চাৰ্টিফিকেট সম্পদ নুহে কাৰণ ক' তো ঠিক সেইভাৱে আমি চাৰো জিনিছ পূৰণ হ'ব কি নাই দেখা উপযোগি প্লছ টু চাৰ্টিফিকেটৰ উপযোগিতাটো নিহাতি কণ কণ কোৱা কাৰণ এটা উপযোগিতা নাই কোৱা হাঁ প্ল টু চাৰ্টিফিকেটৰ উপযোগিতা অঁ তেণুক ইয়ে উত্তৰ হ'ব নে যোগাণ অসীম যোগাণ অসীম মানে মানে ইয়ে কণ ই যোগাণ সৰিব নাই ঠিক অঁ যোগাণ অসীম তাৰপৰা বিক্ৰয়োগ্যতা নাই এবং বাহক স্থিতি না কেউ প্লস টু সার্টিফিকেট কু আমি সম্পদ পারিবা নাহি। কারণ এটারো বিক্রয় যোগ্যতা না বলি ঠিক আছে প্লস টু সার্টিফিকেট কু বিক্রি করা ইয়ে হয়ে যাব ঠিক উত্তর তারপর দেখুন হীরাকুদ ড্যাম কেউ সম্পদ পদবাচ্য যদি হীরাকুদ ড্যাম ক ইয়ে কেউ সম্পদে যাচ্ছে ব্যক্তিগত সম্পদ যাব তো ব্যক্তিগত কলে জনকর জন ব্যক্তি অধিকার মালিকানার রয়ে তা ব্যক্তিগত সম্পদ কার ঠিক আছে জাতীয় সম্পদ দেশর সম্পদ জাতীয় সম্পদ কে তো হীরাকুদ ড্যা নিহতি ভাবে ইয়ে দেশর সম্পদ ঠিক আছে সম্পদ কহিলে বিশ্বর সম্পদ সারা বিশ্বর মানে দেশগুলো উপভোগ করে পারব্যা তো তা হয়ে যাব সম্পদ কিন্তু হীরাকুদ ড্যা কেবল জাতীয় সম্পদ আমশর মানে সাধাৰণ লোক মানে হি উপভোগ কৰি পাৰিব তো উত্তৰ কণ হৈ যাব অপশন টু এয়া জাতীয় সম্পদ ঠিক আছে তাৰ দেখন্তু নিম প্ৰদত্তিছু কেওটি অত্যাৱশ্যক দ্ৰব্য অত্যাৱশ্যক দ্ৰব্য কোৱা হ'ল নায দ্ৰব্য গুড়িক বিনা মনছ মানে জি বা চলিবা অস্ভৱ তো তাহিব অত্যাৱশ্যক দ্ৰব্য তো আইৰে কণ অপাই মটৰ কাৰ্ড তো ইয়ে অত্যাৱশ্যক দ্ৰব্য হ'ব কি তো ইয়ে হ'ব নাই জনে চপৰাশিপাই পাৰ্কৰ ফাউণ্টেন পেন ত' তাতেই বিমি এটা অত্যাৱশ্যক দ্ৰব্য নুহে জে ভাৰতীয় কৃষকেই দামিকা পোছাক তো কি আৱশ্যক নুহে ঠিক অঁ ছাত্রপুস্তক নিহতি ভাব তো ছাত্রপ্রাই পুস্তক হোক তা অত্যাশ্যক দ্রব্য অটে তো ইয়ে হয়ে যুতর তাপরে দেখুন কে রয়েছে না নিম্নলিখিত দ্রব্য মধ্যে কেউ বিলাশ দ্রব্য নুহে কুহাইছো বিলাশ দ্রব্য আমি পূর্ব পড়লে কোণ না যেটা কি আভিজাত্যপূর্ণ দ্রব্য তো নুহে কুহাইছে ঠিক আছে তো আইরে কীত তাপ নিত দামিকার ইয়ে তো বিলাশ দ্রব্য অটে বিশিষ্ট সুরম্য অটা অট্টাড়িকা ठीक अच्छे तो ये विलास द्रव्य जोटा अंडरग्राउंडे रही थोड़ा ठीक अच्छी तो ये, आ, कौन। बिलासो हीरा ये तो हो कौन विलास द्रव्य हीरार हार ई विलास द्रव्य तो कौटा गहम होलास द्रव्य नुहे अत्यावश्यक द्रव्य ठीक अच्छे तपत कौन एल रही निम्नलिखित द्रव्य मधुर के अंतिम द्रव्य तो अंतिम द्रव्य कौन पे ना चूड़ा द्रव्य हिसाब से जो द्रव्यटा बिक्रय अर्थात से ही द्रव्यटा ही लास्ट ठीक अच्छे तो একজাম্পল দেখ কইলা কয়লা চূড়ান্ত দ্রব্য নাই কয়লা আমি কি ঠিক আছে তাপরে লুহপথর বি নহে লুহ রুতি যে জিনিস তা হোচ্ছ তাহলে কি ঠিক আছে ইস্পাত বি নোহ ইৰ তিয়াৰি জু কি ট্ৰাক্টৰ লুহাৰু যোন ট্ৰাক্টৰ তিয়াৰ হ'ল তাহড় দ্ৰব্য বা অন্তিম দ্ৰব্য ঠিক অঁ ত'লে এই কইলা লুহপথৰ লুহা পথৰ ইস্পাত এইগুড়ি আঁ দ্ৰব্য কৰি পাৰিবা এগুডু অন্তিম দ্ৰব্য নকৰিগ অন্তবৰ্তী দ্ৰব্য কোৱা যায় তো মনে ৰখিব যে গুড়িক আমি কঞ্চামাল ৰূপে ব্যৱহাৰ কৰি থওঁ ঠিক আছে এগুক আমি কঞ্চামাল ৰূপে ব্যৱহাৰ কৰি থওঁ অৰ্থাৎ এই দ্ৰব্যগুড়িক মানে যোনটাকি ব্যৱহাৰযোগ্য দ্ৰব্য আমি তিয়াৰী কৰি থওঁ তেণু যোনগুড়িক কঞ্চামাল দ্ৰব্য ৰূপে ব্যৱহাৰ হৈ থাকে তাহুক অন্তৱৰ্তী দ্ৰব্য কোৱা যায় ঠিক আছে তাৰপৰা দেখন্তু এমৰে নিম্নলিখিত দ্ৰব্য মধ্য কেক দ্ৰব্য উৎপাদক দ্ৰব্য ক'তা তৎপাদক দ্ৰব্য কা কয় ন মানে যা দ্বাৰা কণ উৎপাদন কৰা যায় যি জিনি দ্বাৰা উৎপাদন কৰা যায় যেম্কি খাদ্য শস্য খাদ্য শস্য নুহে পোছাক নুহে চফাচেট নুহে মেচিন হৈ যাব উৎপাদক দ্ৰব্য তো মেচিন দ্বাৰা কোন জিনিছ উৎপাদন কৰা যায় ঠিক অঁ তাৰপৰা দেখন্তু এনৰে কোন অঁ না অৰ্থশাস্ত্ৰৰে উপযোগিতাৰ অৰ্থ কণ হযোগিতা ক'লে অৰ্থশাস্ত্ৰৰে ক' বুজাই ইউজ দ্ৰব্যৰ উপকাৰিতা নুহে দ্রব্যর মিলু থাক আনন্দ ইয়ে নু দ্রব্য বদলের মিলু থাক অন্য দ্রব্য ইয়ে নহে তো তাহলে উপযোগিতার অর্থ হচ্ছে দ্রব্যর অভাব পূরণ ক্ষমতা য্রব্যর অভাবক পূরণ করে থাকে তাহা উপযোগিতা ঠিক আছে তো এর উত্তর যাব অপশন আই ভি তা দেখ কে নিম্নলিখিত মধ্যে কেউটি আর্থনৈতিক দ্রব্য নুহে তো সহজে জাঁপারে মানে আর্থনৈতিক দ্রব্য নুহে কুহাইছে তো যেটার কে টার বিনিময় হুয়ে না কি যায় নাই তো তাহনীতিক দ্ৰব্য নুহে আৰ্থনৈতিক দ্ৰব্য তো মালিক ৰোবা বাচগৃহ ক'ত ই আৰ্থনৈতিক দ্ৰব্য চহৰৰ পাইপ পাণি মটৰ গাড়ী এইচব আৰ্থনৈতিক দ্ৰব্য এইগুড়িক পইচাৰে কি যায় ঠিক আছে কিন্তু সূৰ্য ৰশ্মি তো ই আৰ্থনৈতিক দ্ৰব্য নুহে ত উত্তৰ ক'ব অপচন থ্ৰী তাৰপৰা দেখোন কোন অঁ নিম্নলিখিত মধ্য কেউটি উপভোগ দ্ৰব্য উপভোগ দ্ৰব্য কয়ে ক' বুজু ন যে দ্ৰব্য গুড়িক মনুষ্য মানে প্রত্যক্ষ ভাব ভাব এই প্রত্যক্ষ ভাবার উপভোগ করে থাই সড়ক ভাবতে উপভোগ করে থাই তো মেসিন নুহ, ঠিক আছে রাসায়নিক সার নুহ ট্রাটর নুহ তো পোশাক তোষাক সেই সিধাচল উপভোগ কৰি থাকে অৰ্থাৎ পোষাক পিন্ধি থাকে ঠিক অঁ তো মেচিন মেচিনু যি যন্ত্ৰপাতি তিয়াৰ হ'ল তাহ হ'ব মনুষ্য সিধাচলখ ভাৱেৰে উপভোগ কৰি থাকে ৰাসায়নিক সাৰ ট্ৰাকৰৰে সব ব্যৱহাৰ কৰি খাদ্যশস্য উৎপাদন হু এখন খাদ্যশস্যৰু আমি যি খাদ্য খাওঁছো তাহ উৎপাদিত হৈ থাকে তেণু কৰি খাদ্য হৈ যাব ক' উপভোগ দ্ৰব্য তিধাসনুষ উপভোগ কৰি থাকে ঠিক অঁ তাৰপৰা দেখন্তু কম্বৰ টু তো দুই নম্বরের কোণ রয়েছে যে নিম্নলিখিত উক্তিগুড়ি গোটিয়ে পদরে প্রকাশ কর তো কিছু সেন্টেস দিয়ে হইচি এখন যদি আমি এক পদরে প্রকাশ করা তাহলে কোম হব দেখুন দ্রব্যর অভাব পূরণ ক্ষমতা তো আমি আগর পড়লে দ্রব্যর অভাব পূরণ ক্ষমতা কোণ কুয়া যায় উপযোগিতা কুয়া যায় মনে রাখবে ঠিক আছে তাপরে দেখুন কখন অ্যাঁ সেবা পাইবার ইচ্ছা তো দ্রব্য সেবা পাইবার ইচ্ছা কোণ কুয়া যায় না অভাব কুহা ঠিক আছে তো অভাবর অর্থ দ্রব্য ও সেবা পাইবার ইচ্ছা কু বুঝা তাপরে দেখুন যে দ্রব্য অন্য দ্রব্য উৎপাদন ব্যবহৃত হুয়ে কতক দ্রব্য রয়েছে আউ গোটি মানে দ্রব্য উৎপাদন ব্যবহৃত হুয়ে তাহলে কেউ আমি উৎপাদক দ্রব্য যেমিটি মেসিন যন্ত্রপাতি ঠিক আছে তো এগুলো হচ্ছে অন্য দ্রব্য উৎপাদন ব্যবহৃত হগুটি উৎপাদক দ্রব্য কুয়া যায় না কেউ দ্রব্য মানৱীয় অভাৱ প্ৰত্যক্ষ ভাৱে পূৰণ কৰি থাই এব কোৱাগলা যোন দ্ৰব্য গুড়িক মানৱীয় অভাৱক প্ৰত্যক্ষ ভাৱেৰে যি পূৰণ কৰি থাকে তাহুব কোৱা যায় উপভোগ দ্ৰব্য ঠিক অঁ যেম্কি পোছাক খাদ্য এইচব হ'ল মানৱীয় অভাৱক সিধাচল পূৰণ কৰি থাকে তাৰপৰা দেখোন দ্ৰব্যৰ মুদ্ৰাগত মূল্য তো মনে ৰখিব দ্ৰব্যৰ যি মুদ্ৰাগত মূল্য ক' কোৱা যায় দৰ বা দাম বুলি কোৱা যায় ঠিক অঁ দৰ বা দাম বুলি কোৱা যায় তাৰপৰা দেখন্তু গোটেই দ্ৰব্য বদলৰে মিলুৰা অন্ন দ্ৰব্যৰ পৰিমাণ ঠিক অঁ গোটেই দ্ৰব্য বদলৰে যি ক' কোৱা মিলুৰা অন্ন দ্ৰব্যৰ পৰিমাণক কোন কোৱা যায় ন ইয়া কোৱা যায় বিনিময় মূল্য কোৱা যায় ক' কোৱা যায় বিনিময় মূল্য ঠিক আছে তাৰপৰা দেখোন দি নম্বৰ ৰ যে দ্ৰব্য ক্ষেত্ৰৰে বহিষ্ক নীতি প্ৰযোজ্য হু নাই তাহলে কোণ কাহ যায় বহিষ্করণ নীতি প্রযোজ্য হুয়ে যে মনে রকবে তা হচ্ছে সর্বসাধারণ দ্রব্য আরও যে প্রযোজ্য হুয়ে তা হচ্ছে কোণ তা হচ্ছে যা হচ্ছে জাতীয় দ্রব্য ঠিক আছে তো বহিষ্করণ নীতি যে প্রযোজ্য হুয়ে এচ রে কদর যে অংশ অন্য দ্রব্য উৎপাদন ব্যবহৃত হই থাকে তো তা হচ্ছে কোণ অন্য দ্রব্য উৎপাদন ব্যবহৃত হোকটা কুকু কুয়া যাচ্ছে উৎপাদক দ্রব্য ঠিক আছে তো আগুক আমি অন্য প্রশ্নগুড়ি মধ্য আলোচনা করা তো আজ ভিডিওরে আমি এতকি হি আলোচনা করা পুঁ দেখব আমার নেক্সট ভিডিওরে ধন্যবাদ